Hello guys, welcome to Peer Learning, a youth for you channel. So today we are going to start the second lecture of acid, bases and salts. Acids. It is a chemical substance that dissociates in H2O water to produce H plus ions, that is hydronium ions. Etia acid এনেকুৱা substance হয় যেটো পানী dissolve কৰিলে হি hydronium ions produce কৰে. Hydronium ions মানে হৈছে H plus ions. এতিয়া তোমালোকৰ এসিডৰ যিটো জেনাৰেল ইকুৱেশ্যন হয় যেটা পানীত আমি ডিজলভ কৰো তেতিয়া কি হয় হেতু তোমালোকক মই ইকুৱেশ্যন 2 থ্ৰেডি বুজাম XH where X is any chemical substance XH dissociates to produce H plus plus X minus ions এটা XH যেটো সাবস্টেন্স আছে তাক পানীত যে আমি ডিজলভ কৰিম তেতিয়া হি H plus ions আৰু X minus ions প্ৰডিউস কৰিব এতিয়া ইয়াত aqueous মানে কি aqueous মানে হৈছে water এতিয়া similarly এই ইকুৱেশ্যনটো লগত আমি যদি মিলাও তে H2SO4 যেটো সালফিউৰিক এসিড হয় যেতিয়া আমি তাক পানীত ডিজলভ কৰিম তেতিয়া হি হাইড্ৰোনিয়াম আয়নছ আৰু সালফেট আয়নছ প্ৰডিউস কৰে ৰেসপেক্টিভলি একি তোমালোক ক্লিয়াৰ হৈ গল এতিয়া আমি মুভ কৰিম ক্যাৰেক্টাৰিষ্টিকলে এতিয়া এসিডছ হবলে কাৰণে ক্যাৰেক্টাৰিষ্টিক কিছুমান পজেছ কৰিব লাগিব তে হে ক্যাৰেক্টাৰিষ্টিকছ কি কি হয় আমি হেবিলাক পঢ়িম এতিয়া প্ৰথম যদি ক্যাৰেক্টাৰিষ্টিক আছে হেতু হৈছে sour to taste মানে কি টেঙা তাৰ টেষ্টটো টেঙা হয় যেনেকৈ एग्जांपल হৈছে লেমন লেমনৰ যিটো এসিড থাকে হেতু হৈছে সাইট্ৰিক এসিড সো লেমনৰ টেষ্টটো টেঙা হয় সো sour in taste মানে এসিডৰ টেষ্টটো sour হয় এতিয়া সেকেন্ডটো হৈছে conducting in aqueous solution মানে কি কৰে তাতে aqueous solutionত ইলেক্ট্ৰিসিটি কন্ডাক্ট কৰে এতিয়া আমি যদি H2SO4 যদি পানী ডিজলভ কৰো তেতিয়া twice H+ আৰু SO4 2 নেগেটিভ আয়নছ প্ৰডিউস কৰে মানে হাইড্ৰোনিয়াম আয়নছ আৰু সালফেট আয়নছ এতিয়া যদি আমি যদি ব্যাটাৰি দুটা কানেক্ট কৰি দিও ব্যাটাৰি কানেক্ট কৰি দিলে কি হ'ব তাতে ইলেক্ট্ৰিসিটি কন্ডাক্ট কৰিব so they are responsible for conducting electricity these ions are responsible for conducting electricity when a battery is connected to the jar এতিয়া আমি পঢ়িম types of acids কি আছে strong acids আৰু weak acids এতিয়া strong acids হয় complete dissociation high H plus concentration আৰু example হৈছে HCl H2SO4 আৰু HNO3 মানে sulfuric acid hydrochloric acid আৰু nitric acid তোমালোকক এক্সপেৰিমেন্ট থ্ৰি বুজাই দিছো মই সাপোজ তোমালোকে এটা কি কয় গ্লাস কন্টেইনাৰ লৈছা আৰু সেই গ্লাস কন্টেইনাৰত তোমালোকে ওয়াটাৰ লৈছা আৰু তাত HCl ডিজলভ কৰি দিছা মানে কি হাইড্ৰক্লোৰিক এসিড টো ডিজলভ কৰি দিছা ওয়াটাৰত তেতিয়া তোমালোকে দেখিলা যে H+ হাইড্ৰোনিয়াম আয়নছ আৰু Cl নেগেটিভ মানে ক্লোৰাইড আয়নছ প্ৰডিউস কৰিছে তেতিয়া আৰু ইয়াত ডিসটেন্সটোৱে দেখাইছে যে এটা কমপ্লিট ডিসোসিয়েশন হৈছে যেটা এটা কমপ্লিট ডিসোসিয়েশন হৈছে তাতে হাই H+ আয়ন কনসেন্ট্রেশন মানে তাতে হাইড্ৰোনিয়াম আয়ন কনসেন্ট্রেশনটো তাতে বেছি প্ৰডাকশন কৰিব বিকজ তাতে কমপ্লিট ডিসোসিয়েশন কৰিছে এতিয়া স্ট্ৰং এসিডছৰ পাৰ্টখন আমাৰ ক্লিয়াৰ হৈ গল এতিয়া আমি মুভ কৰিম উইক এসিডছলে এতিয়া উইক এসিডছৰ প্ৰথম যেটো কৈছে ক্ৰাইটেৰিয়া হেতু হৈছে ইনকমপ্লিট ডিসোসিয়েশন আৰু সেকেন্ডটো হৈছে লো H+ কনসেন্ট্রেশন মানে লো হাইড্ৰোনিয়াম আয়নছ কনসেন্ট্রেশন এক্সাম্পল আছে কাৰ্বনিক এসিড H2CO3 আৰু আছে এসিটিক এসিড CH3COOH যেটো এসিটিক এসিড আমি পাও ভিনেগাৰত এতিয়া আমি এটো এক্সপেৰিমেন্ট কন্ডাক্ট কৰিম আমি CH3COOH মানে আমি এসিটিক এসিড টু পানীত ডিজলভ কৰি দিলো এতিয়া এসিটিক এসিড টু পানীত ডিজলভ কৰিলে কি হ'ল CH3COO নেগেটিভ এসিটেট আয়নছ আৰু H+ আয়নছ প্ৰডিউস কৰিলে কিন্তু তাহাতৰ মাজত গ্যাপিংটো ইমান বেছি নাই মানে কি এটা কমপ্লিটলি ডিসোসিয়েট কৰা নাই হেতু কাৰণ তাহাতৰ মাজত স্পেচটো মই কম দেখাইছো ইয়াত আৰু ইয়াত স্পেচটো বেছি দেখাইছো সো কনক্লুজন আমি কি পালো এক্সপেৰিমেন্টটো কৰি ইনকমপ্লিট ডিসোসিয়েশন আৰু লো হাইড্ৰোনিয়াম আয়ন কনসেন্ট্রেশন এতিয়া আমি মুভ কৰিম বেসেছলে বেসেছ কি কৈছে ইট ইজ এ কেমিক্যাল সাবস্টেন্স that react with acid to produce salt and water যোনটো যেতিয়া এটা এসিড আৰু বেস যেতিয়া ৰিঅ্যাকশন কৰে সল্ট আৰু ওয়াটাৰ প্ৰডিউস কৰিবলৈ কাৰণে আমি এটো নিউট্ৰেলাইজেশন ৰিঅ্যাকশন বুলি কওঁ এতিয়া এটা ইয়াতো জেনাৰেল ইকুৱেশ্যন বেছৰ আছে XOH X2X is any chemical substance এতিয়া যেতিয়া আমি পানী তাক ডিজলভ কৰি দিম তে ইউজ সিমিলাৰলি X+ plus OH নেগেটিভ আয়ন প্ৰডিউস কৰিব aqueous ফেজত কিন্তু ইয়াত OH নেগেটিভ আয়নছটো হৈছে হাইড্ৰক্সাইড আয়নছ আৰু তাত আছে হাইড্ৰোনিয়াম আয়নছ H+ টো এটা যোনবিলাক বেসিস water soluble হয় the bases which are water soluble are called alkalis বা strong bases যোনবিলাক বেস পানী ডিজলভ কৰি দিলে
water soluble ভালকে হয় হেবিলাক কোৱা হৈছে alkalis example কি আছে potassium hydroxide KOH আৰু sodium hydroxide NaOH etc এতিয়া আমি similarly এই ইকুয়েশন লগত যদি মিলাও তেমন লিখি পাম যে NaOH Na plus OH negative Na plus to X plus লগত মিলিছে আৰু OH negative to OH negative মিলিছে এতিয়া সোয়া types আমি পঢ়া আগতে আমি এটা characteristics পঢ়িলাম এতিয়া basis of characteristic কি যেনেকৈ এসিডৰ যেনেকৈ characteristic আছিলে তে বেসিছৰ characteristic থাকিব লাগিব তে বেসিছৰ characteristic হৈছে basis are bitter in taste মানে বেসিছ বিলাক টেষ্টটো তিতা হয় মানে বেসিছ বিলাক কেনে গম পাবা এটো বেস বুলি ক্যাটাগৰাইজ কৰিবা তাৰ টেষ্টটো তিতা হয় আৰু এসিছৰ টেষ্টটো কি আছিলে টেঙা আছিলে সেকেন্ডটো আমি গম পাম soapy to touch মানে তাত সুলে অকন সাবুনৰ নিচিনা হয় মানে ফেন মানে ফেনফেনিয়া হয় তেতিয়া মানে soapy হয় মানে আৰু থাৰ্ডটো হৈছে conducting in aqueous state মানে কি হৈছে তাতৰ সিমিলাৰিটি তাতক যদি ডিসলভ কৰি দিও ইয়া যেনেকৈ মই তোমালোকক ইয়াত এই গ্লাস কন্টেইনাৰ দেখাইছো তাত ম্যাগনেসিয়াম হাইড্ৰক্সাইড যেটো বেস আছে হে বেসটো আমি যেতিয়া পানী ডিসলভ কৰি দিম তেতিয়া হি Mg2+ আৰু টুৱাইস OH নেগেটিভ আয়নস প্ৰডিউস কৰে আৰু তাত যদি আমি বেটাৰীৰে কানেক্ট কৰি দিও তে কি প্ৰডিউস কৰিব হি ইলেক্ট্ৰিসিটি কন্ডাক্ট কৰিব এতিয়া আমি এটা বস্তু তাত এসিডত পাহৰি গৈছিল মেনশন কৰিল তোমালোকক এসিডস বিলাক corrosive in nature হয় মানে কি হৈছে এসিডস বিলাকৰ যদি তোমালোকৰ হাতত যদি পৰি যায় সাপোজ ল্যাবত তোমালোকে এক্সপেৰিমেন্ট পাৰফৰ্ম কৰিছা তোমালোকৰ হাতত যদি এসিডটো পৰি যায় তে তোমালোকৰ হাতত বাৰ্ন কজ কৰিব পাৰে হেইভাবে আমাক এপ্ৰন প্ৰভাইড কৰে ল্যাবৰেটৰীত সিমিলাৰলি বেসিছ বিলাকো corrosive হয় বেসিছ বিলাকক যোনবিলাক ষ্ট্ৰং বেসিছ হয় তাতেও corrosive থাকে তাতো আমাৰ হাতত বা কত পৰিলে আমাক মানে হাৰ্ম কজ কৰিব পাৰে এতিয়া আমি বেসিছৰ টাইপস পঢ়িলাও ফাৰ্স্ট হৈছে ষ্ট্ৰং বেস আৰু সেকেন্ডটো হৈছে উইক বেস ষ্ট্ৰং বেসত কি হয় কমপ্লিট ডিসোসিয়েশন ইট ইজ সিমিলার লাইক strong acids like strong acids shows complete dissociation strong base also shows complete dissociation দুইটাই complete dissociation দেখায় যেতিয়া আমি এটা গ্লাসৰ জার হলো আৰু তাত যদি আমি যদি KOH potassium hydroxide যদি আমি ডিসলভ কৰি দিও তে আমি কি কয় K+ আয়নস প্ৰডিউস কৰিব আৰু OH নেগেটিভ আয়নস প্ৰডিউস কৰিব আৰু তাতৰ মাজত স্পেচটো শো কৰিছে যে তাত কমপ্লিট ডিসোসিয়েশন হৈছে আৰু কমপ্লিট ডিসোসিয়েশন হোৱা বাবে হাই OH মাইনাস কনসেন্ট্রেশন মানে হাই হাইড্রোক্সাইড আয়ন কনসেন্ট্রেশন হৈছে এক্সাম্পল আছে ইয়াত সোডিয়াম হাইড্রোক্সাইড NaOH পটাসিয়াম হাইড্রোক্সাইড আৰু এটসেট্ৰা এতিয়া আমি পঢ়িম উইক বেসত কি হয় পার্শিয়াল অর ইনকমপ্লিট ডিসোসিয়েশন মানে যেতিয়া আমি CaOH2 যেটো হৈছে ক্যালসিয়াম হাইড্রোক্সাইড যেতিয়া আমি পানী ডিসলভ কৰি দিম তে আমি দেখিব পাম যে Ca2+ আয়নস আৰু 2OH নেগেটিভ আয়নস প্ৰডিউস কৰিছে কিন্তু তাহাতৰ মাজত স্পেচটো ইমান নাই সো স্পেচ নথকাৰ বাবে আমি গম পাম যে কমপ্লিট ডিসোসিয়েশন হোৱা নাই তাতো কি হৈছে পার্শিয়াল বা ইনকমপ্লিট ডিসোসিয়েশন হৈছে পার্শিয়াল বা ইনকমপ্লিট ডিসোসিয়েশন হোৱা বাবে কি হৈছে তাতো লো OH মাইনাস আয়ন কনসেন্ট্রেশন হৈছে আৰু এক্সাম্পল কি পাম আমি কপাৰ অক্সাইড ম্যাগনেসিয়াম হাইড্ৰক্সাইড ক্যালসিয়াম হাইড্ৰক্সাইড এটসেট্ৰা এই গুটেখিনি মই তোমালোকক PDF নোটছ প্ৰভাইড কৰা আছে আৰু PDF নোটছ তোমালোকক কোৱেশ্চনছ কিছুমান প্ৰভাইড কৰা আছে তোমালোকে হেবা প্ৰেক্টিস কৰি লবা আৰু এসিড আৰু বেসিছৰ কমপ্লিট যিমানখিনি থিওৰি আছে গুটেখিনি ভালকৈ কভাৰ কৰা আছে PDFত সো এখিনি ভিডিওখিনিত চোৱা পাছত তোমালোকে PDF খিনি ভাল চাই লবা সো যদি তোমালোকৰ ভিডিওটো ভাল লাগিলে প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ গাইজ বাই